মেলি মেলি শুই থাকিবহে জানো আৰু কি জানো তাৰ বাহিৰে শুব জানো আৰু খাব জানো তাৰ বাহিৰে কি জানো দংদঙীয়া গাভৰু ছোৱালীজনী থকাৰ পিছতো গোটেই ভাতে পানীয়ে বনাব লগা হৈছে চব্জিকণ বনাই লওঁ এই চব পেট পোহা চব মই এইবিলাকক খুৱাই খুৱাই সিহঁতৰ পেটটো পুহি ৰাখিছোঁ পেট পোহা চব কাম এটা যে কৰোঁ কাম এটা সহায় কৰি দিওঁ এনেই গা মোৰ ভাল নহয় মানুহজনী মোৰ একে ভাতে পানী আয়ো সমস্ত সেইফালে দেৱালীও আহি পালে বোৱাৰীজনীনো কেতিয়া আহিব মহাৰাণী উঠিব হোৱাই নাই শুই থাক মই চাকৰণী আছোঁ ন তোৰ মুখৰ আগত বনাই কৰি দিবলৈ শুই থাক উফ ৰাম কি যে চিঞৰ বাখৰ লগাই থাকে এই বুঢ়ীজনীয়ে শুবলৈও শান্তি নিদিয়ে মই শুওঁ অকণমান ভাত হ'লে মানে মোক উঠাই দিবা পকৰ মেলি মেলি শুই থাকিবহে জানো আৰু কি জানো তাৰ বাহিৰে শুব জানো আৰু খাব জানো তাৰ বাহিৰে কি জানো উঠি যোৱাই ভাল হ'ব যিহে বকি ৰকি আছে নহ'লে মোক আজি ভাত খাবলৈকে নিদিব যাওঁ কেইটানো বাজিলে আমাৰ কেইটা বাজিল কেইটা বাজিল সুধিবলৈ আহিছ তোক বিয়া দিয়াৰ পিছত তই যে কি কৰি খাবি নহয় তোক আগদুৱাৰে দি নি পিছ দুৱাৰে দি থৈ যাবহি কেইটা বাজিল সুধিবলৈ আহিছ বেলি দুপৰ হ'ল দেখিছনে নাই উঠিবতো এতিয়ালৈকে হোৱা নাই তাৰপৰা আহি পেলাই এই আকৌ চকীত টোপনি আছে তোক মই আজি জাৰুৰে কোবাত তোক মই উঠিবৰ কাৰণে তোক কৈছে নাই উঠ বুলি কৈছে তোক আজি জাৰুৰে তোক মই কোবন দিম মই বেলি দুপৰ হ'ল তেনেকৈ শুই থাকিব আছে গাভৰু ছোৱালী কাৰ ঘৰৰ গাভৰু ছোৱালীলৈকে শুই আছে উঠ বুলি কৈছে তোক